নমস্কাৰ প্ৰিয় বন্ধুসকল, মই সাগৰনীল। এই ভিডিঅ'ত আমি আলোচনা কৰিম ইবুকৰ পৰা কেইটামান MCQ আৰু সমাধান লৈ আনিছোঁ আপোনালোকলৈ। চাই থাকিব। আৰু কিছুমানে সুধি আছে ইবুকখনৰ কথা, ইবুকখনৰ বিষয়ে জানিব বিচাৰিছে। চ' এই ভিডিঅ'ৰ জৰিয়তে এই ইবুকখনৰ বিষয়ে অকণমান ক'বলৈ চেষ্টা কৰিম আৰু আপোনালোকে গম পাব ইবুকখন কেনেকৈ প্ৰস্তুত কৰা হৈছে। আপুনি যদিহে পাৰ্চেছ কৰিব বিচাৰে তেন্তে ডেছক্ৰিপশ্যন বক্সত গৈ পাৰ্চেছ কৰিব পাৰিব। ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া থাকিব, লিংকত ক্লিক কৰি আপোনালোকে পাৰ্চেছ কৰি ল'ব পাৰিব। চাওক, ইয়াতে এই ইবুকখনত 90টা গুৰুত্বপূৰ্ণ MCQ লগতে সমাধান আৰু ট্ৰিক দিয়া আছে। অতি সহজ সৰল ভাষাৰে বৰ্ণনা কৰা এখন ইবুক, আৰু লগতে ইয়াতে এড কৰা হৈছে অৰিজিনেল ইমেজ, ৱাটাৰ ইমেজ, মিৰৰ ইমেজ আদি টপিকৰ পৰা MCQ লৈ অনা হৈছে, য'ত নেকি ৱাটাৰ ইমেজ, মিৰৰ ইমেজ সেইবোৰৰ পৰা প্ৰশ্ন আহে, আগৰ টেট পৰীক্ষাবোৰত আহিছিলে। চ' এই টপিকটো ইয়াত ইনক্লুড কৰা হৈছে। ইয়াতে দেখা পাইছে তলৰ প্ৰতিটো প্ৰশ্নৰ 4টা উত্তৰ দিয়া আছে, তাৰে এটা শুদ্ধ, শুদ্ধ উত্তৰটো বাছি উলিওৱা। প্ৰথম প্ৰশ্নটো দেখা পাইছে আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা যি মৌলিক সংখ্যা নহয়। ইয়াতে অপশ্যনবোৰ দেখা পাইছে, ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব, এক। টোকাটোত আপোনালোকে দেখা পাইছেই এক সংখ্যাটো মৌলিক সংখ্যা, প্ৰাইম নাম্বাৰ, প্ৰাইম। ইয়াত কি কৈছে, টোকাটোত দেখা পাইছে আপোনালোকে এক সংখ্যাটো মৌলিক সংখ্যা, প্ৰাইম নাম্বাৰ নহয়, আৰু যৌগিক সংখ্যা, কম্পজিট সংখ্যাও নহয়। স্বাভাৱিক সংখ্যাবোৰ কি আছিলে, নেচাৰেল নাম্বাৰবোৰ 1, 2, 3, 4, 5, ডট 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 ডট, মানে আৰু ওলাই থাকিব 6, 7, 8, বাকীবোৰ লিখা নাই। সেয়ে আটাইতকৈ সৰু স্বাভাৱিক সংখ্যাটো হ'ল এক, আৰু য'ত এক মৌলিক সংখ্যা নহয় বুলি কৈছে। আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা, আটাইতকৈ সৰু স্বাভাৱিক সংখ্যাটো হৈছে এক, যি মৌলিক সংখ্যা নহয়, আৰু একটো সকলোতকৈ সৰু সংখ্যা স্বাভাৱিক সংখ্যাৰ ভিতৰত, কিন্তু একটো আৰু স্বাভাৱিক সংখ্যাও নহয়। চ' একটোৱে কি হ'ব, কি হ'ব ইয়াৰ শুদ্ধ উত্তৰ হ'ব। দুই নম্বৰ প্ৰশ্ন দেখা পাইছে আটাইতকৈ সৰু পূৰ্ণ সংখ্যাটো, পূৰ্ণ সংখ্যাবোৰ টোকাত আপোনালোকে দেখা পাইছে শূন্যৰ পৰা আৰম্ভ হয়, 0, 1, 2, 3, 4, 5, 6 ডট ডট, সেই আটাইতকৈ সৰু পূৰ্ণ সংখ্যাটো হ'ব শূন্য। তিনি নম্বৰ প্ৰশ্নটো দেখা পাইছে শূন্য সংখ্যাটো বাদ দিলে পূৰ্ণ সংখ্যাৰ সংহতিটো হ'ব। শূন্য সংখ্যাটো যদি বাদ দিয়া হয়, চাওক টোকাটো আগতে চাওক, পূৰ্ণ সংখ্যাবোৰ আছিলে 0, 1, 2, 3, 4, 5, 6 ডট ডট, আৰু শূন্যক বাদ দিলে পূৰ্ণ সংখ্যাবোৰ হ'ব, শূন্যক যদি বাদ দিয়া হয় ক'ৰ পৰা ষ্টাৰ্ট হ'ব, 1, 2, 3, 4, 5, 6, 7 ডট ডট, য'ত নেকি এইকেইটা কি হৈছে, স্বাভাৱিক সংখ্যা হৈছে, নেচাৰেল নাম্বাৰ হৈছে। চ' ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব, অপশ্যন ডি হ'ব। পাঁচ নম্বৰ প্ৰশ্নটো দেখা পাইছে দুই সংখ্যাটো হ'ল কেৱল স্বাভাৱিক সংখ্যা, মৌলিক আৰু যুগ্ম সংখ্যা উভয়। চাওক টোকাটো আগত চাই লওক, একমাত্ৰ যুগ্ম মৌলিক সংখ্যাই সংখ্যাটোৱেই হৈছে দুই, আৰু আটাইতকৈ সৰু মৌলিক সংখ্যা দুইটো, দুই সংখ্যাটো একমাত্ৰ যুগ্ম মৌলিক সংখ্যা, আৰু আটাইতকৈ সৰু মৌলিক সংখ্যাটো হৈছে দুই। চ' এইটো কি হ'ব, দুই সংখ্যাটো মৌলিক আৰু যুগ্ম সংখ্যা উভয়ে। এই প্ৰশ্ন দেখা পাইছে তলৰ কোনটো মৌলিক সংখ্যা নহয়, চাওক 11, 19, 9, 31, মই কেনেকৈ এক্সপ্লেইন কৰিছোঁ, চাওক মৌলিক সংখ্যা, প্ৰাইম নাম্বাৰ, এক সংখ্যাটোৰ বাদে যিবোৰ সংখ্যাৰ উৎপাদক মাত্ৰ দুটা থাকে, আৰু উৎপাদক দুটা এক আৰু নিজে, কি কৈছে, যিবোৰ সংখ্যাৰ উৎপাদক অকল দুটা থাকে, এই দুটা উৎপাদক কি হ'ব লাগিব, এক আৰু নিজে। উদাহৰণ দিছোঁ, দুইটো এটা মৌলিক সংখ্যা, 2, 1, 2 বা 1, 2, 2, আৰু ইয়াৰ উৎপাদক আছে জানো, কি দুটা সংখ্যা পূৰণ কৰিলে আৰু দুই পাব, আৰু নেপায়। তিনিটো চাওক, 1, 3, 3, আৰু দুটা সংখ্যা পূৰণ কৰিলে 3 পাব জানো, নাই। চ' 3টো মৌলিক সংখ্যা, 5, 5, 1, 5, 7, 7, 1, 7, চাওক এতেকে মৌলিক সংখ্যাবোৰ হ'ল 2, 3, 5, 7, 11, 13, আপোনালোকে দেখা পাইছে স্ক্ৰীণত। চ' এনেকৈ এক্সপ্লেইন কৰা আছে, আৰু ইয়াতে তলত দেখা পাইছে এক সংখ্যাটো মৌলিক সংখ্যা নহয় আৰু যৌগিক সংখ্যাও নহয়। আৰু শেষৰ ফালে মই কেইটামান আপোনালোকক দেখুৱাব বিচাৰিছোঁ, চাওক 22 নম্বৰ প্ৰশ্নটো, একক গুণাত্মক একক বুলি কোৱা হয়, একক যোগাত্মক একক বুলি কোৱা হয়, শূন্যক গুণাত্মক একক বুলি কোৱা হয়। ইয়াত টোকাটো আপোনালোকে চাই লওক, একক গুণাত্মক একক বুলি কোৱা হয় কাৰণ একৰ লগত শূন্যৰ বাহিৰে যিকোনো সংখ্যা পূৰণ কৰিলে সংখ্যাটো কি হয়, নিজে হয়। যেনে 1 পূৰণ 5, 1, 5, 5, 10ৰ লগতো পূৰণ কৰিলে, যিকোনো সংখ্যাৰ লগত 1 পূৰণ কৰিলে কি হ'ব, এই সংখ্যাটোৱেই হ'ব। চ' একটোক আমি কি বুলি কওঁ, গুণাত্মক একক বুলি কওঁ, একক কি বুলি কওঁ, গুণাত্মক একক বুলি কওঁ, শূন্যক যোগাত্মক একক বুলি কওঁ কাৰণ শূন্যৰ লগত যিকোনো সংখ্যা যোগ কৰিলে কি হয়, এই সংখ্যাটোৱে হয়। যেনে চাওক, শূন্যৰ লগত 5 যোগ কৰিলে 5েই হ'ব, 3ৰ লগত শূন্য যোগ কৰিলে 3েই হ'ব, 12ৰ লগত শূন্য যোগ কৰিলে 12েই হ'ব, বা 100ৰ লগত শূন্য যোগ কৰিলে 100েই হ'ব। চ' কি হ'ব, শূন্যক কি বুলি কয়, যোগাত্মক একক বুলি কোৱা হয়, আৰু একক
গুণাত্মক একক বুলি কোৱা হয়। এনেধৰণে টুকা লৈ আনিছোঁ আপোনালোকলৈ, আপোনালোকে চাব পাৰে। সো মই অকণমান আপোনালোকক দেখুৱাব বিচাৰিলোঁ। আৰু চাওক, ইয়াতে চাওক মই ৰিজনিঙৰো কেইটামান কুৱেশ্যন ইয়াতে ইনক্লুড কৰা হৈছে। আপোনালোকে চাব পাৰে মিৰৰ, ৱাটাৰ ইমেজ, অৰিজিনেল ইমেজ ইয়াত দেখা পাইছে। ইয়াতে আপোনালোকে দেখা পাইছে ঘড়ীৰ ঘণ্টা কাটা আৰু মিনিটৰ কাটা দুডালৰ মাজৰ কোণ উলিওৱা কৌশল বা ট্ৰিক 38 - 11/2 × m। চাওক ইয়াত এইচটোৱে কি বুজাইছে, 30 × h2 কি বুজাইছে, এইচ মানে হাৱাৰ ঘণ্টা, আৰু এমটোৱে কি বুজাইছে, মিনিট বুজাইছে। চাওক এটা প্ৰশ্ন লৈছোঁ, এই প্ৰশ্নটো 2019 চনৰ টেট পৰীক্ষাত আহিছিলে। চাওক 70 নম্বৰ কুৱেশ্যনটো চাওক, 4:20 বজাত মিনিট আৰু ঘণ্টা কাটা দুডালৰ মাজৰ কোণৰ পৰিমাণ হ'ব। অপশ্যনবোৰ দেখা পাইছে আপোনালোকে, এই প্ৰশ্নটো 2019 চনৰ টেট পৰীক্ষাত আহিছিলে। ট্ৰিকটো এতিয়া কি কৈছে, মিনিট আৰু ঘণ্টা কাটা দুডালৰ মাজৰ কোণৰ পৰিমাণ উলিয়াব লাগে। ট্ৰিকটো কি হ'ব, 38 - 11/2 × m, এইটো হৈছে টেকনিক বা ফৰ্মুলাটো। এইচ মানে কি, ঘণ্টা দিব লাগে, আৰু এম মানে মিনিট। ইয়াতে চাওক 4:20 বজাত 4টো কি হ'ব, ঘণ্টা হ'ব 4 ঘণ্টা, 20টো কি হ'ব, মিনিট হ'ব। চ' এইচৰ ঠাইত আপুনি কি দিলে, 4 বহুৱালে, আৰু ইয়াতে এমৰ ঠাইত আপুনি কি বহুৱালে, 20 বহুৱালে মিনিটটো। চ' এতিয়া কটাকটি কৰক, 20ক 2ৰে কটাকটি যাব, 2 × 20। চাওক কটাকটি গ'ল, ইয়াত ওপৰত কি থাকিলে, 30 আৰু 4 পূৰণ কৰিলে, পূৰণটো আগত কৰি ল'ব লাগিব, 3×4 = 120, বিয়োগ তাত কি থাকিলে, 11 × 10 পূৰণ কৰিলে 110 পালোঁ, 120ৰ পৰা 110 বিয়োগ কৰিলে 10। তাৰমানে কি, 4:20 বজাত ঘণ্টা কাটা আৰু মিনিট কাটা দুডালৰ মাজৰ কোণ কিমান হ'ব, 10 ডিগ্ৰী হ'ব। আশা কৰিছোঁ আপোনালোকে ধৰিব পাৰিছে। এনেধৰণৰ কুৱেশ্যন লৈ অনা